নমস্কাৰ, আস্থা ক্ৰিয়েচনৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। হিন্দু ধৰ্মত বসন্ত পঞ্চমীক অতি গুৰুত্বপূৰ্ণ বুলি গণ্য কৰা হয়। এই দিনটোতেই মাতৃ সৰস্বতী পূজাৰো পৰম্পৰা আছে। এই দিনটোত যিয়ে মাতৃ সৰস্বতীক পূজা কৰে তেওঁৱেই জীৱনত সফলতা লাভ কৰাই নহয়, মাতৃ সৰস্বতীয়েও তেওঁক পৰম জ্ঞান আৰু চোকাবুদ্ধিৰ আশীৰ্বাদ প্ৰদান কৰে বুলি বিশ্বাস কৰা হয়। এইকাৰণেই শাস্ত্ৰত কোৱা হৈছে যে ঘৰত সদায়ে মাতৃ সৰস্বতীৰ প্ৰতিমূৰ্তি নাইবা ছবি এখন ৰাখিব লাগে। অৱশ্যে মাতৃ সৰস্বতীৰ ছবিখন ঘৰত ৰখাৰ আঁৰত এইটোৱেই একমাত্ৰ কাৰণ নহয়। ইয়াৰ বাহিৰেও আন বহুতো কাৰণ আৰু উপকাৰ আছে, যাৰ বিষয়ে আজি আমি এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই নিশ্চয়কৈ ভাল পাব। ভিডিঅ'টিৰ আৰম্ভণিতে কৈ দিওঁ, নিতৌ এনেধৰণৰ নতুন নতুন আপডেটসমূহ সকলোতকৈ আগত পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। প্ৰথমেই আলোচনা কৰিম ঘৰত মা সৰস্বতীৰ ছবি তথা ঘৰত মা সৰস্বতীৰ ফটো ৰখাটো ভাল নে বেয়া। মাতৃ সৰস্বতীৰ ছবি এখন ঘৰত নিশ্চয়কৈ ৰাখিব লাগে, কিন্তু আপুনি বিভিন্ন ধৰণৰ নিয়মসমূহো মানি চলিব লাগিব। যদিহে আপুনি মাতৃ সৰস্বতীৰ ছবি এখন ঘৰত ৰাখিছে কিন্তু কেৱল শ্ব' পিচ হিচাপেহে সেই ফটোখন ৰাখি থৈছে, তেনেহ'লে সেয়া সম্পূৰ্ণ ভুল। মাতৃ দেৱীৰ ছবি ঘৰত ৰখাৰ পৰিৱৰ্তে মানসিক ধ্যান কৰাটো ভাল হ'ব। কিন্তু যদিহে আপুনি দৈনিক মাতৃ দেৱীক পূজা কৰে তেনেহ'লে নিশ্চিতভাৱে মাতৃ সৰস্বতীৰ ছবি এখন আপোনাৰ ঘৰত ৰাখিব পাৰে। দ্বিতীয়তে আলোচনা কৰিম মাতৃ সৰস্বতীৰ ছবিখন আপুনি কোন দিশত ৰখা উচিত, অৰ্থাৎ মাতৃ সৰস্বতীৰ ফটোখন আপুনি ঘৰৰ কোন দিশত স্থাপন কৰিব। যদিও ঘৰৰ মন্দিৰত দেৱী সৰস্বতীৰ ফটো স্থাপন কৰাটো শুভ বুলি গণ্য কৰা হয়, কিন্তু ইয়াৰ বাহিৰেও দেৱী সৰস্বতীৰ ফটোখন অধ্যয়ন কক্ষত নাইবা ঘৰৰ পূব দিশতহে ৰাখিব লাগে। মনত ৰাখিব যে ফটোখন অধ্যয়নৰ ঠাইৰ এনে ঠাইত ৰাখিব লাগে বা এনে ঠাইত ৰাখিব যাতে য'ত কোনো ধৰণৰ লেতেৰা সামগ্ৰী নাথাকে, অৰ্থাৎ য'ত কোনো লেতেৰা বস্তু গোট খাই নাথাকে নাইবা ভুৱা খাদ্য বা বাচন বৰ্তন ৰখা নহয়। মাতৃ সৰস্বতীক সদায় পৰিষ্কাৰ আৰু বিশুদ্ধ ঠাইতহে ৰাখিব লাগে। তৃতীয় প্ৰশ্নটো হৈছে মাতৃ সৰস্বতীৰ ছবি ঘৰত ৰাখিলে কেনেধৰণৰ লাভ হয়, অৰ্থাৎ আপুনি যদিহে মাতৃ সৰস্বতীৰ ফটো এখন আনি ঘৰত স্থাপন কৰে তেনেহ'লে তাৰ পৰা আপোনাৰ কেনেধৰণৰ লাভ হ'ব। মাতৃ সৰস্বতীৰ ছবি ঘৰত ৰাখিলে সফলতাৰ বাধাসমূহ দূৰ হয়, এজন ব্যক্তিৰ মাজত জ্ঞানৰ পোহৰ বাঢ়ি যায় যিয়ে তেওঁক জীৱনত আগবাঢ়ি যাবলৈ প্ৰেৰণা আৰু পথো প্ৰদান কৰে। মাতৃ সৰস্বতীৰ আশীৰ্বাদত এজন ব্যক্তি অহংকাৰী নহয় আৰু তেওঁৰ নিজ জ্ঞান সদায় ভাল কামত ব্যৱহাৰ কৰে তথা ব্যক্তিজনৰ বুদ্ধিমত্তাও চোকা হৈ পৰে। বন্ধু বান্ধৱীসকল, এইকেইটাই আছিল মাতৃ সৰস্বতীৰ বিষয়ে কেইটামান বিশেষ কথা। আগন্তুক ফেব্ৰুৱাৰী মাহৰ 14 তাৰিখে সৰস্বতী পূজা পালন কৰা হ'ব। তাৰ আগতেই আশা কৰিছোঁ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰো হ'ব। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ আপোনসকলৰ মাজত অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।